ভারতবর্ষৰ প্ৰাথমিক শিক্ষকৰ সংগঠন অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘই ইতিমধ্যে এইটো সমস্যাটো ঠিকাভিত্তিক শিক্ষকৰ সমস্যাটো এটা ৰাষ্ট্ৰীয় সমস্যা হিচাপে গ্ৰহণ কৰিছে আৰু ইয়াৰ সমাধানৰ বাবে এক আন্দোলনৰ কাৰ্যসূচী ইতিমধ্যে ঘোষণা কৰিছে। অহা 5 ছেপ্টেম্বৰৰ পৰা 5 অক্টোবৰলৈকে ভাৰতবৰ্ষৰ 4টা কোণৰ পৰা পূব পশ্চিম উত্তৰ দক্ষিণ 4টা কোণৰ পৰা 4টা যাত্ৰা আমি কৰিম, যি যাত্ৰাৰ মাজেৰে আমি ভাৰতবৰ্ষৰ জনসাধাৰণক ভাৰতীয় শিক্ষা ব্যৱস্থাত থকা কেইটামান বিসংগতি আৰু ঠিকাভিত্তিক শিক্ষকৰ নিয়মীয়াকৰণ আৰু এন পি এছ বিৰোধী এটা প্ৰতিবাদ সংগ্ৰাম প্ৰস্তুত কৰাৰ কাৰণে এই যাত্ৰা আৰম্ভ হ'ব। গতিকে সেই যাত্ৰাৰ জৰিয়তে আমি অসমৰ শিক্ষকসকলকো একেলগে লৈ আমি একেলগে আগবাঢ়িম আৰু আমি ৰাজ্য চৰকাৰক আমি এই কথাটো দাবী জনাইছোঁ যে অতি শীঘ্ৰে ঠিকাভিত্তিক শিক্ষকসকলৰ নিয়মীয়াকৰণৰ ব্যৱস্থা কৰি ৰাজ্যৰ শিক্ষা ব্যৱস্থাটোক এটা সুস্থিৰ অৱস্থালৈকে লৈ আহক।